নিশ্চয়কৈ আচলতে প্ৰতিদ্বন্দ্বিতা বুলি ক'বলৈ হ'লে যদি আমি চাওঁ পূৰ্বেও সিপাঝাৰ খাৰুপেটীয়া পৌৰসভা বিজেপি দখলতে আছিলে। আমি দেখিছোঁ যে বিজেপিৰ যিসকল প্ৰাৰ্থী সেইসকল প্ৰাৰ্থীৰ বিপৰীতে কিন্তু বেছি সংখ্যক প্ৰাৰ্থীয়ে নিৰ্দলীয় প্ৰাৰ্থী দেখিবলৈ পোৱা গৈছে আৰু কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপত তেওঁলোকে পদক্ষেপ কৰিব পৰা নাই। লগতে আমি যদি কওঁ সিপাঝাৰৰ কথা, সিপাঝাৰত একেই পৰিৱেশ, বিজেপি কংগ্ৰেছ দলৰ ফালৰ পৰা কোনো ধৰণৰ প্ৰাৰ্থী একদম কম, দুই বা তিনিটা ৱাৰ্ডত তেওঁলোকে প্ৰাৰ্থী দিবলৈ সক্ষম হৈছে, বাকীকেইটা ৱাৰ্ডত নিৰ্দলীয় প্ৰাৰ্থীসকলে প্ৰতিদ্বন্দ্বিতা কৰিছে। কিন্তু মঙলৈ কথা যদি কওঁ, মঙলৈত কংগ্ৰেছৰ দহটা ৱাৰ্ডতে প্ৰাৰ্থী তেওঁলোকে দিছে, যিহেতু মঙলৈত দুটা ৱাৰ্ড এ জে পিক এৰি দিছে আৰু আঠটা ৱাৰ্ড আকৌ বিজেপিয়ে ইতিমধ্যে প্ৰতিদ্বন্দ্বিতা কৰিছে। উল্লেখ কৰিব লাগিব যে আচলতে বিজেপিৰ পাল্লা ভাৰী গোটেইকেইটা পৌৰসভাতে, আৰু পূৰ্বে পুনৰ কৈছোঁ যে পৌৰসভা খৰিবেটীয়া পৌৰসভা পূৰ্বেও বিজেপি দখল আছিলে, এইবাৰ বিজেপি দখল আহিব বুলি ধাৰণা কৰিব পাৰি, কাৰণ বিজেপি প্ৰাৰ্থীসকল শক্তিশালী বুলি ধৰিব পৰা গৈছে। আৰু উল্লেখ কৰিব লাগিব মঙলৈৰ কথা যদি কওঁ, মঙলৈত কিন্তু এতিয়ালৈকে বিজেপিয়ে পৌৰসভা দখল কৰিব পৰা নাই, কংগ্ৰেছৰ দখল আছিলে পূৰ্বৰ সময়ত। আমি দেখুৱাইছোঁ এয়া ইতিমধ্যে ই ভি এমসমূহ লৈ অহা হৈছে, একবছৰ সময় দেখুৱাইছে এয়া ই ভি এমসমূহ লৈ আহিছে আৰু ই ভি এমসমূহ ইতিমধ্যে পাঁচখনৰ ফলাফল ওলাইছে, আশীখনৰ ভিতৰত পাঁচখনৰ ফলাফল ইতিমধ্যে ওলাই গৈছে, পাঁচখন পৌৰসভাৰ ফলাফল ইতিমধ্যে ওলাইছে। আৰু এই মুহূৰ্তত লখিমপুৰৰ খবৰ আমি জানিম, সংযুক্ত হৈছো লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱ, লখিমপুৰৰ আপডেটছ। পলমকৈ ভোট গণনা আৰম্ভ হৈছে আৰু ইতিমধ্যে লখিমপুৰত এটা ব্ৰেকিং নিউজ আমি লখিমপুৰৰ পৰা দিব বিচাৰিছোঁ। লখিমপুৰ জিলাৰ নাৰায়ণপুৰ পৌৰসভাৰ এলেকাৰ এক নম্বৰ ৱাৰ্ডৰ ৰিজাল্ট ইতিমধ্যে ওলাইছে আৰু তাত কংগ্ৰেছ প্ৰাৰ্থীগৰাকী বিজয়ী হৈছে আৰু বাকী 51টা আৰু 50টা ৱাৰ্ড আছে ওলাবলৈ, ফলাফল ল'বলৈ এতিয়াও বাকী আছে। ঢকুৱাখানা লখিমপুৰ, বিহপুৰীয়া আৰু নাৰায়ণপুৰ চাৰিখনকৈ পৌৰসভা, চাৰিখন পৌৰসভাৰ সৰ্বমুঠ 128গৰাকী প্ৰাৰ্থী আৰু ৱাৰ্ডৰ সংখ্যা হ'ল 51টা। আৰু তাৰ প্ৰথমটো ফলাফল ওলাইছে নাৰায়ণপুৰ পৌৰসভাৰ। নাৰায়ণপুৰ পৌৰসভাত কংগ্ৰেছৰ প্ৰাৰ্থী এক নম্বৰ ৱাৰ্ডত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ী হৈছে আৰু গীতাশ্ৰী, পূৰ্ব অনুমান কৰা হৈছিলে যে দলীয় প্ৰাৰ্থিত্ব দিয়াৰ ক্ষেত্ৰত বিজেপিৰ যি অন্তৰ্মণ্ডল হৈছিলে তেতিয়াই অনুমান কৰা হৈছিলে যে নাৰায়ণপুৰ বিহপুৰীয়া সমষ্টিত অন্ততঃ দুটা পৌৰসভাত বিজেপিয়ে আশা কৰা ফল নাপাব বা যেনেধৰণে তেওঁলোকে দাবী কৰিব বিচাৰে তেনেকুৱা ধৰণৰ ফল নাপাব বুলি ইতিমধ্যে পূৰ্বানুমান কৰা হৈছিল। আৰু তাৰে প্ৰথমটো বাতৰি আমি দিবলৈ দিছোঁ যে নাৰায়ণপুৰ পৌৰসভা এলেকা অধীনস্থ এক নম্বৰ ৱাৰ্ডৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী বিজয়ী হৈছে, এইটো ক'ব লাগিব বিজেপিৰ কাৰণে শুভ লক্ষণ নহয়। আৰু গীতাশ্ৰী, কওঁ যে ইতিমধ্যে লখিমপুৰ জিলাৰ ভিতৰত বিজেপিৰ সৰ্বমুঠ প্ৰাৰ্থী আছে 48জন, কংগ্ৰেছৰ আছে 48জন, অগপৰ আছে 9জন, আপৰ আছে 3জন আৰু নিৰ্দলীয় আছে 20জন। মুঠ প্ৰাৰ্থীৰ সংখ্যা হ'লগৈ 128জন আৰু হয়তো আগবেলাৰ ভিতৰত সকলোখিনি ফলাফল ওলাব। এতিয়ালৈকে কিন্তু ফলাফল মাত্ৰ এটা এখন আসনৰ ওলাইছে, নাৰায়ণপুৰ পৌৰসভা অধীনস্থ এক নম্বৰ ৱাৰ্ডৰ ফলাফল ওলাইছে আৰু সেইজন বিজয়ীজন হ'ল কংগ্ৰেছৰ প্ৰাৰ্থীজন বিজয়ী হৈছে আৰু খাতা খুলিছে কংগ্ৰেছে লখিমপুৰ জিলাত নাৰায়ণপুৰৰ এটা ৱাৰ্ডৰ সৈতে। সঞ্জীৱ লাহন, আৰু লগতে এটা প্ৰশ্ন আছে, কোনো কোনো ঠাইত এনেকুৱা দেখা গৈছিল যে বিৰোধী হিচাপে যথেষ্ট প্ৰাৰ্থী দিয়াটো ক'ৰবাত ক'ৰবাত যেন